So hello dear students, very good afternoon to all of you. আৰু এটা বিশেষ ইনফৰমেশ্যন আৰু বহুত ভাল এটা গুড নিউজ বুলি ক'ব লাগিব তোমালোকৰ বাবে লৈ আহি গ'লো আজি আমাৰ এই গুৰুত্বপূৰ্ণ সেশনত। তোমালোকে থাম্বনেইলটো চাই চাগে গম পাইছাই যে ইতিমধ্যে আমাৰ অসমত যেনেকৈ বা যি স্তৰত বিভিন্ন পৰ্যায়ত নিযুক্তিকৰণৰ প্ৰক্ৰিয়া চলি আছে। আমাৰ DHSৰ ৰিজাল্ট আহিলে, আমাৰ গ্ৰেড 3 গ্ৰেড 4ৰ এপইণ্টমেণ্ট অলৰেডি আহিলে, বিভিন্ন পদবীত বহুতে অলৰেডি পাই গ'ল, তেওঁলোকে চাকৰি পাই গৈছে। চ' বন্ধুসকল, ঠিক একেধৰণে এই যিটো ধাৰাবাহিকতা, এই ধাৰাবাহিকতাত কণ্টিনিউ ৰাখিছে আমাৰ BTR চৰকাৰ। অলছ' BTR বুলি ক'লে আমাৰ যিটো 6 শিডিউলৰ আণ্ডাৰত অসমৰ ভিতৰত চবতকৈ ডাঙৰ যিটো 6 শিডিউল ৰিজন, এইটো হৈছে বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন। আৰু বড়োলেণ্ড টেৰিটৰিয়েল ৰিজনৰ চিফ এক্সিকিউটিভ মেম্বাৰ, যাক আমি CEM বুলি কওঁ, শ্ৰী প্ৰমোদ বড়ো ছাৰ, তেখেতে নিজৰ এখন ফেচবুক পেজত ইতিমধ্যে অলৰেডি তেখেতৰ পেজ, তেখেতৰ যিখিনি ছাইট আছে তাত তেওঁ অলৰেডি শ্বেয়াৰ কৰিছে যে BTRত আহি আছে 5,000 নতুন খালী পদ গ্ৰেড 3 আৰু গ্ৰেড 4ৰ বাবে, যাৰ নটিফিকেশ্যন বহুত সোনকালে ওলাবলৈ গৈ আছে। চ' বন্ধুসকল, যিসকল আমাৰ BTRৰ ষ্টুডেণ্ট আছে, BTRৰ আমাৰ কোকৰাঝাৰ, ওদালগুৰি, বাক্সা, চিৰাং, তামোলপুৰ বা গোসাইগাঁও, বা যদি আমি ক'বলৈ যদি যাওঁ এইফালে আপ টু যিবোৰ ইম্পৰ্টেণ্ট প্লেচেছ আছে, তাৰ যিবোৰ আমাৰ ল'ৰা ছোৱালীবোৰ আছে যিসকলে বিভিন্ন বহুত দীৰ্ঘ সময় ধৰি এটা চৰকাৰী চাকৰিৰ বাবে প্ৰস্তুতি লৈ আছে, তেওঁলোকৰ বাবে কিন্তু অতিব এইটো এটা ভাল খবৰ। এতিয়া তেওঁ কি কৈছে চোৱা, এতিয়া গ্ৰেট নিউজ ফৰ দ্য পিপল অফ BTR, glad to share that our BTR government is set to release a notification soon regarding requirement of 5,000 position in various grade 3 and grade 4 post, আৰু ভ্যাকেন্সিও কিমান আহিব, 5,000টা আহিব। এতিয়া এই 5,000 ভ্যাকেন্সিটো কিহৰ ওপৰত, গ্ৰেড 3 আৰু গ্ৰেড 4। এতিয়া গ্ৰেড 3 আৰু গ্ৰেড 4ত কি পদবীত কোন বিভাগত চাকৰি দিয়ে, আমি অলৰেডি ADRত আমাৰ যিটো ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ প্ৰক্ৰিয়া আছিলে তাত আমি দেখিছোঁ কিমান ধুনীয়া ধুনীয়া ডিপাৰ্টমেণ্ট, ফাইনেন্স ডিপাৰ্টমেণ্ট, ইনকাম টেক্স ডিপাৰ্টমেণ্ট বা চেলছ টেক্স ডিপাৰ্টমেণ্ট বা আমাৰ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট, মানে যিবোৰ ডিপাৰ্টমেণ্টত চাকৰি কেনেকৈ হয় আমি ইমান দিনে ইমান এটা কনফিউজনত আছিলোঁ, সেই ডিপাৰ্টমেণ্টবোৰত গ্ৰেড 3 আৰু গ্ৰেড 4ত অলৰেডি চবৰে চাকৰি হৈ গ'ল। চ' এইটো এটা আমি ক'ব লাগিব যে ছেকেণ্ড বিগ অপৰচুনিটি আমাৰ বাবে। গ্ৰেড 3 গ্ৰেড 4 চিলেবাছটো মোৰলেছ থাকিব। আমি যদি ক'বলৈ যদি যাওঁ পৰীক্ষাৰ এতিয়াৰে পৰা, মই চিলেবাছটো কিয় কৈ আছোঁ, চ' ডেট তোমালোকে এতিয়াৰে পৰা নিজক যাতে প্ৰিপেয়াৰ কৰিব পাৰা। চিলেবাছটো থাকিব, আমাৰ GSৰ পেপাৰ থাকিব, কাৰেণ্ট এফেয়াৰ্ছ থাকিব, মেথছ থাকিব, ইংলিছ থাকিব, ৰিজনিং থাকিব, ঠিক আছে। আৰু GSৰ পেপাৰত আছাম বেছড, বা যিহেতু এইটো BTR বেছড, চ' BTR ইনফৰমেশ্যন ৰিলেটেড এইখিনি বাছ পঢ়িলে আমাৰ কিন্তু ৰিটেন আমি আৰামছে ইজিলি আমি ক্লিয়াৰ কৰিব পাৰিম। ইণ্টাৰভিউৰ গাইডেন্সৰ বাবে বা যদি আমি ইণ্টাৰভিউ যদি চৰকাৰে যদি ইণ্টাৰভিউ পাতে, তেতিয়া আমি ইণ্টাৰভিউৰ পজিশ্যনৰ ব্যাপাৰটো আমি চাই ল'ম। কিন্তু বন্ধুসকল, এতিয়াৰে পৰা নিজক প্ৰিপেয়াৰ কৰিব লাগিব ফৰ গ্ৰেড 3 এণ্ড গ্ৰেড 4ৰ এক্সামটোৰ বাবে, কাৰণ এয়া হৈছে এটা সুবৰ্ণ সুযোগ, আৰু ভ্যাকেন্সিও কিন্তু এটা দুটা নহয়, ভ্যাকেন্সিও আছে নিয়াৰ এবাউট 5,000 প্লাছ। চ' বন্ধুসকল, আজিৰ পৰাই লাগি যাওক। এই ইনফৰমেশ্যনটো তোমালোক সকলোৰে সৈতে শ্বেয়াৰ কৰি দিলোঁ। আশা কৰিছোঁ এই ইনফৰমেশ্যনটো তোমালোকক বহুতখিনি সহায় কৰিব, আৰু মোৰ ছেশ্যনটো ভাল লাগিলে ডেফিনেটলি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। ফিডবেক তোমালোকৰ এই ভিডিঅ'ৰ কমেণ্ট ছেকশ্যনত গৈ কিনে তোমালোকৰ কি ৰিকুৱাৰমেণ্ট আছে, এই পৰীক্ষাটোৰ বিষয়ে তোমালোকে কি জানিব বিচৰা মোক জনালে হ'ল। মই নিশ্চয়কৈ তোমালোকৰ বাবে নেক্সট ভিডিঅ' এটা বনাই ল'ম, আৰু তোমালোকে আমাৰ এপটো মাষ্ট বি ডাউনলোড কৰি ল'বা, কাৰণ এই এপ তোমালোকৰ প্ৰিপাৰেশ্যনত বহুতখিনি তোমালোকক সহায় কৰিব। আৰু মোৰ ক্লাছটো ভাল লাগিলে ডেফিনেটলি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবা। লগ পাম এই ভ্যাকেন্সি ৰিলেটেড আকৌ এটা নেক্সট ভিডিঅ', নতুন ভিডিঅ'ত নেক্সট ক্লাছত। থেংক ইউ ছ' মাছ। আজি ৰাতি 10টা বজাৰ আমাৰ ইউটিউব ক্লাছ এবাউট দিছ গ্ৰেড 3 গ্ৰেড 4 DME পৰীক্ষাৰ বাবে ৰাতি 10টা বজাত Adda247 নৰ্থ ইষ্টৰ ইউটিউব চেনেলত আহি যাব চবে। থেংক ইউ ছ' মাছ এভৰিৱান।